গবা থাকিল হেৰি কৰিব থাকিল চালা এই গেলে একেবাৰে ডাং থাকি চিকেন হেৰি লাগি বহুত গেল নাই মানুহ কালি ৰাতি কিবা অলপ লাগি বুলিয়ে কিবা এটা হলো বুলিয়ে আজি গুচি যাব লাগে নে তোৰ গা ধুৱাব আছে হেৰি কৰিব আছে তোৰ গা ধুৱাব লাগিব কি কৰি আছ ঐ হয় ভাই গৰু গা ধোৱা গেলে কালিয়ে ধু গেল কালি মানে আমাৰ আজি হয় এই বিহু সদায় আছে কালি কি বিহু হয় ভাই কালি সময় নাপালি নেকি কালি সময় নাপালি মানে গৰু আজিহে ধুৱাব লাগে আজিহে ধুৱাব লাগে 1 তাৰিখ ঠিক আছে ৰাইজৰ গৰু গোটাই বিহুত কাপোৰ এখন দিব নোৱাৰে গতিকে আজি বঢ়িয়া কাম কৰিছা সেইকাৰণে মই হাফ পেণ্ট পিন্ধিছো নাংটা মুংটাই গৰু নাংটা মুখা গৰু মুখাই বছৰ মই এটা হাফ পেণ্ট লং পেণ্ট দিব নোৱাৰে সেইকাৰণে মই সেইকাৰণে মই হেৰি কৈছো এই কি মানে অলপ সহায় কৰি দিম গতিকে হেৰি কৈছো তই এইটো ল নহয় আগতে এটা এইটো উঠবি এইটো ভাই ঠিক আছে আগত যুগ নাইতো দি অলপ খুৰি দি লাল খা গেলা খা বছৰে খুলি যা বাপে সৰু বাপে মনেহি মাৰে মনেহি আৰু ৰাস্তাই ঘাটে পৰি থাকিবি লাল খোৱালো গেলাও দিব লাগিব গেলাটো দিলে হ'ব লাগব য'তে ত'তে যাব পাৰিব তাইও মানুহ নিচিনা গেলাও খাই দি গেলা খা য'তে ত'তে পৰি থা বাপেৰে মনেহি মাৰেও মনেহি তই হবি বৰ মনেহি বিহু লাগছি বাপ দীঘলতি পাত সোনকালে ডাঙৰ হ'ব ডাঙৰ পাত দীঘল পাত মনেহি খুৱাও বাপে মৰিল মাৰে মৰিল তই জানো বৰ পেট ঠিকি মৰা দীঘলতি দীঘল পাত বাপেও মৰিল মাৰেও মৰিল তই জানো পেট ঠিকি নেকি এইখিনি থাকিল এইখিনি দি আমি খাবি নেকি অলপ খাব লাগিব দে থৈ দি অলপ খাই আৰু ভাল লাগিব আৰু তো গৰু নাই এটাই সোনকালে খাই বেয়া লগা নাই মালটো ঠিক আছে এটাতো আনছো হয় নেকি মই কি পালো বিয়া কৰে একেবাৰে ক'ত বোলে কৰিশ্মা কাপুৰৰ নাম চাই নাম চাবা দেখি কৰিশ্মা কাপুৰৰ নাম চাবা এঘৰীয়া হোৱা তাই এঘৰীয়া হোৱা নাই নে এঘৰীয়া হৈছি এটা এঘৰীয়া কৰা নাই নে এঘৰীয়া কৰি থৈ দিছি আৰু এটা কথা হেৰা তাই নাম গাইছি কথাও আছে কি জানানে তাই এঘৰীয়া কৰি কি পালা দেছো বাৰু কি পালা এইটো কথা এটা এঘৰীয়া কৰিলা এটা কোনে সেইবিলাক কথা আছে কি এই কিবা নামৰ সংখ্যাই বোলে এঘৰীয়া কৈছে কৰিশ্মা কাপুৰক এঘৰীয়া এতিয়া যিবিলাকে এঘৰীয়া কৰিছিল নহয়নে বাৰু এতিয়া সিহঁতে এঘৰীয়া হ'লে এঘৰীয়া হোৱা নাই এঘৰীয়া হ'ব এতিয়া এঘৰীয়া কৰিশ্মা কাপুৰ এঘৰীয়া কৰিছিল সিহঁতক পালি দি দিব লাগে জেলত দিব লাগে কেছ দিব লাগে কিছুমান আছে নহয় ওলাইছে সিহঁতে এঘৰীয়া হ'ল উল্টা হৈ যাব কেছটো উল্টা হৈ যাব গতিকে কেছ দিব লাগে মোৰ মতে এইখিনি খাই অলপমান খাওঁ খাই লওঁ ইয়াৰ পিছে ছাগলী লাগিলে তোৰ ধুবাবা নাই আৰু ছাগলী নাই আৰু ছাগলীয়ে নাই মোৰ কালিয়ে ধুৱালো কালি হয় নেকি মই আজিয়ে ধুৱালো গতিকে আৰু এটা কথা নহয় বিহু আহে আৰু যায় গৰু জন্ম পাই আকৌ মৃত্যু হয় গতিকে গৰু আকৌ নতুনকে আহি থাকব গতিকে সেইটো নতুন প্ৰচেছত মই গৰুক গা ধুৱাইছো মানুহে খাব পাৰে নেকি চব কৰিব লাগে আৰু গৰু ছাগলী কি হাপেন চাপেন নহয় লাংটা মুংটা সদায় সেইকাৰণে ৰাতি আঠুৱা টানি থৈ মহৰ কাৰণে হাপেনটো কি আনি নিয়ে আপোনাৰ গৰু সেইকাৰণে মই হাপেন পিন্ধিছো গৰু সেইকাৰণে চোলাও পিন্ধাব পাৰে গৰু এটা আমাৰ কিমান লক্ষী বস্তু
লাংটা মুটা হৈ থাকিলে কিমান বেয়া ইমান বেয়া ৰাখে কিফালে ৰাস্তাই ৰাস্তাই ঘূৰি ফুৰে লাংটা মুটা হয় মানুহবিলাকে চিন্তা কৰে নে নকৰে এৰা চিন্তা কৰিব লাগে এই নতুন যুগত এতিয়া বৰ্তমান নতুন এটা ওলাব লাগে সেইকাৰণে মই গৰুক হাফ পেণ্ট পিন্ধোৱাৰ ব্যৱস্থা কৰিছো নাই ঠিক আছে এইটা চবে এটাই তুমি আৰম্ভ কৰিছা নহয় চবে এতিয়া কি গৰুকেইটাক হাফ পেণ্ট চোলা আনি দিবা নোৱাৰে মানুহকেইটাই বঢ়িয়াকৈ নতুন নতুন কানি কাপোৰ পিন্ধে গৰু পিন্ধাব নালাগে গৰুকেইটা কি গৰু ছাগলীকেইটা মই যাম এতিয়া এই ৰহেৰা এই বিহুৰ দিনা ক'ত এতিয়া ইমান আটানিকে যাম মোক এই এঘৰে হেৰি এই পুথি গীতা পুথি চাব মাতিছে গীতা শিৱ গীতা আৰু হেৰি গীতা ভাগৱত গীতা এইগিলা নাই নাই কি গীতা বা পঢ়ে গীতাহে পঢ়ে মই তাতে যাব লাগিব গা পা ধুই তুমি কৃষ্ণ গীতা চাৱাতকে শিৱ গীতা চাৱাতকে এইগিলা এই কিবা গীতা চাৱাতকে এই কোন গীতা চাবি জানানে কোন গীতা যেনে গৰু গীতা ছাগলী গীতা হাঁহ গীতা পাৱৰা গীতা আৰু তাতকে যদি বেছিকে যদি চাব ইচ্ছা কৰিছা তোমাৰ ঘৰত যদি নাই বেলেগৰ তাত চাব পাৰা তিৰি গীতা চাবলি বেছি লাভ হ'ব হয়নে তিৰি গীতা চালি বেছি লাভ হ'ব গতিকে এতিয়া বাৰু যিয়ে নহওক এতিয়া বাৰু আমি খাবলৈ অলপ কৰোঁ কৰি পেলাই আমি অলপ হেৰি কৰোঁ তুমি হেৰি কৰিম ঠিক কথা কৈছা কি বা গীতা দে আকৌ আমাৰ আকৌ ভাদে আকৌ হেৰি গেছি নহয় এই আহি পালি মোক মধাঘাটত বাহিৰ হয় নেকি তাৰমানে গৰু ধোৱা অৰ্ডাৰ দি থৈ গৈছে গৰু ধোৱা অৰ্ডাৰ দিয়ে ভাই আজিকালি তাইৰ তলতহে মই লম্পেন দিছে তুমি আনিছা নে লাহনকাই আনিছা নে আনছি লাহে নেকি মোক আনবা দিছে সেইকাৰণে মই আনি পেলাই পিন্ধাইছো নাই ভালে হৈছে বহুত ভাল কাম কৰিছা এইটো এই নাই মোক গৰুকেইটা আকৌ হাফ পেণ্ট পিন্ধিব লাগে কিয় জানা নাই এইটো এতিয়া আজি দেখাক দেখি এই বছৰৰ পৰা হ'ব আমাৰ বাকী ৰাইজেও আমি কম বোলে এনেকে কিয় লাংটা কৰি খেলা এই লাংটা হৈ ৰাস্তাই পদূলি ঘূৰি ফুৰে মানুহে বেয়া পায় নাই আমাৰ হাফ পেণ্ট পিন্ধিছোন কিমান মানুহে ভাল পায় ঠিকে আছে চৰকাৰে ভাল পাব চৰকাৰে ভাল পালে আৰু যদি বেয়া কথা শুনে চৰকাৰে শুনিলে কি একদম কৈছো নহয় মানে মানুহ সেইকাৰণে ভাল কথা কৈছা লাহনকাই এতিয়া হেৰি কৰোঁ মই বাৰু আহিম দে সন্ধিয়াকে মই সন্ধিয়াকে আহি আছো